কবিতার শিরোনাম সাগর দেখিছা। কবি দেবকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই এতিয়াও, ময়ো দেখা নাই, শুনিছো তথাপি। নীলি হলিলে ৰাখি বাধাহী উৰিমালা আছে দিগন্ত। মোৰ ই অন্তৰে খনি সাগৰৰ ভিতৰে নীলা বেদনা। দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষধৌ তোমাৰি স্মৃতি সীমাছো। শুনা নাই, শুনা নাই মোৰ সাগৰৰ তুমি ধুমুহাৰ উতলা সংগী। বুজা নাই, অনুভৱ কৰা নাই ফুলনি বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেৱী বাৰিষাৰ ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্তময়ী আকাশ দেখিছা ৰঙৰ উচ্ছ্বাস। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকী হিয়া ভঙা? ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ? মই জানো তুমি কিটো জানা, তুমি জানা মাথো তুমি তুমি মই মই। তুমি তো নাজানা হাই কিয় বাৰু, কিয় আমি গাথো জয় কৰা মালতীৰ জয়ৰ গৌৰৱ মালা মিলন আৰে আজো কিয় পৃথিৱী দুখৰ পোকাৰে আমি হৃদয়ৰ ৰঙা তেজ ঢালি। ধন্যবাদ।